মই দিহিং পাত খাই মই দিহিং পাত খাই মোক জীয়াই থাকিবলৈ দে ঐ মানৱ ঐ মানৱ মোক জীয়াই থাকিবলৈ দে না কিমানকৈ বুজাম মানৱ কিমানকৈ কৰিম কিছুমান কৰিলেও যে বুজি নোপোৱা যে মানৱ জাতিবোৰ কিয় বাৰু হেনেকুৱা মানৱ ঐ মোক জীয়াই থাকিবলৈ দে না মই দিহিং পাত খাই মোক জীয়াই থাকিবলৈ দে না মানৱ মোৰ মৃত্যুৰ পৰা ৰক্ষা কৰক না মানৱ ঐ মানৱ মোৰ জীৱতেই কত জীৱ জন্তা জীয়াই আছে আজিও এবাৰ বাৰু ভাবিছনেই মানৱ কিয় বাৰু বুজি নোপোৱা নোৱাৰিবা বুজিব নেকি ঐ মানৱ কেনেকৈ বুজিবা বাৰু মানৱ মানুহ জাতি ঐ হেৰৈ অসমীয়া কেনেকৈ বুজিবা নালাগে এটুকুৰা কলা সম্পত্তিৰ কাৰণে দিহিং পাত খাই ধ্বংস নকৰিবা ঐ হেৰৈ অসমীয়া এটা কলা সম্পত্তিৰ কাৰণে ধ্বংস নকৰিবাচোন ডিব্ৰুগড় অৰুণাচল ধেমাজি সকলো ময়েই আৱৰি আছো ঐ মানৱ এবাৰ বাৰু ভাবিছনেই দিহিং পাত খাই মৃত্যুৰ মুখলৈ দিয়াৰ পিছত যে নিজেই উশাহত দৰফৰ কৰি মৃত্যুৰ সাৱটিবলগীয়া হ'ব ঐ মানৱ কেনেকৈ বুজাম নালাগে নালাগে কাটিব ঐ নালাগে কয়লাৰ খনি উলিয়াবলৈ অসমীয়া নালাগে কয়লাৰ খনি উলিয়াবলৈ জীয়াই থাকিবলৈ দিয়ে না মোক হেৰৈ অসমীয়া জীয়াই থাকিবলৈ দিয়ে মোক জীয়াই থাকিবলৈ বৰ মন আছে ঐ আৰু মোৰ বুকুৰ মাজেৰেই যায় নিজৰাৰ পানী কুলু কুলু দিহিং নদী তাতেই আহে সকলো চৰাই চিৰিকটি খেলা খেলিবলৈ বাৰু মানৱ বেয়া নালাগেনেই বাৰু দিহিং পাত খাইখন কাটি দিয়াৰ পিছতো জীয়াই থাকিবলৈ নোৱাৰিবা ঐ হেৰৈ অসমীয়া মোক মৃত্যুৰ পৰা বচাক না নালাগে কয়লাৰ খনি উলিয়াবলৈ অসমীয়া কলা সম্পদৰ কাৰণেই যে মোক ধ্বংস কৰিবা অসমীয়া কেতিয়াকেই বুজিবা ন মইতো ক'বই নোৱাৰো ঐ হেৰৈ অসমীয়া মোক জীয়াই থাকিবলৈ দে ঐ মোৰ জীৱতেই যে কত জীৱ ভৰসা আজি বাৰু সেইটো ভাবিছনেই নালাগে কাটিবলৈ হেৰৈ অসমীয়া মোক আজি মৃত্যুৰ পৰা বচা ঐ নালাগে মোক কাটিবলৈ মই বৰকৈ দুখত ভাগি পৰিছো ঐ মোক মৃত্যুৰ পৰা বচা ঐ
অসমীয়া কেতিয়াকেই বুজিবা বাৰু মানৱ জাতি কিমানবোৰ হৈ যোৱাৰ পিছতো আজি মানৱবোৰে বুজিবলৈ কিয় হোৱা নাই বাৰু বুজক বাৰু মানৱ সকলোবোৰ হৈ যোৱাৰ পিছতো আজি যে নিজৰ উশাহ নিশাবোৰো বন্ধ কৰিবলৈ চেষ্টা কৰি আছ মানৱ কিয় বাৰু এবাৰকৈ ভাবিছ জানো নিজৰ উশাহ নিজেই বন্ধ কৰি আছ বুলি বাৰু শুনি লোৱা যিমানবোৰ ধ্বংস কৰিলা বাৰু নালাগে আৰু দিহিং পাতকাইত মোক কাটিব নালাগে ঐ মোৰ জীৱৰে মাজতেই কত জীৱ ভৰসা হৈ আছে বাৰু সেইটো ভাবিছনেই অসমীয়া ঐ অসমীয়া ভাবিছা না মই দিহিং পাতকাই নহ'লে বৰকৈ পুস্তাবি ঐ অসমীয়া নহ'লে বৰকৈ পুস্তাবি পাছলৈ